নমস্কাৰ মোৰ নাম ডক্তৰ তৰালী পাঠক মই কটন বিশ্ববিদ্যালয়ত শিক্ষা বিভাগত এগৰাকী সহকাৰী অধ্যাপিকা হিচাপে কাম কৰি আছোঁ আজি আমি আপোনালোকৰ আগত গুগল ক্লাছৰুম কেনেকৈ ব্যৱহাৰ কৰিব পাৰি আমি সেই বিষয়ে আলোচনা কৰিম আপোনালোকে ইতিমধ্যেই গুগল ক্লাছৰুমৰ বিষয়ে বিশদভাৱে অধ্যয়ন কৰিছেই কিন্তু এগৰাকী নন টেকনিকেল পাৰ্চন হিচাপে মই কেনেকৈ গুগল ক্লাছৰুম ইউজ কৰি ছাত্ৰ ছাত্ৰীসকলৰ লগত আলোচনা কৰি আছোঁ বা আমাৰ দৈনন্দিন যিটো টিচিং লাৰ্ণিং প্ৰচেছ শিক্ষণ শিক্ষণ প্ৰক্ৰিয়া কিদৰে চলাই নিছোঁ সেই বিষয়ে আজি আমি আলোচনা কৰিম সাধাৰণতে গুগল ক্লাছৰুম ইউজ কৰা হয় পেপাৰলেছ কমিউনিকেশ্যনৰ কাৰণে আৰু বৰ্তমান যিহেতু ছ'চিয়েল ডিষ্টেঞ্চিং চলি আছে এইখিনি সময়ত কিন্তু গুগল ক্লাছৰুমে আমাক বহুত সহায় কৰিব পাৰে এই গুগল ক্লাছৰুমৰ জৰিয়তে যিটো ছিকিউৰ প্লেটফৰ্ম হয় ইয়াৰ জৰিয়তে আপুনি বিভিন্ন ক্লাছ ল'ব পাৰে এছাইনমেণ্ট দিব পাৰে আপুনি এচেছমেণ্ট কৰিব পাৰে বা ষ্টুডেণ্টৰ লগত ইণ্টাৰেক্ট কৰিব পাৰে আপোনালোকে ইতিমধ্যে জানেই আমি গুগল ক্লাছৰুম কেনেকৈ ইউজ কৰিব পাৰোঁ গুগল ক্লাছৰুমৰ বাবে আমাক এটা গুগল একাউণ্ট লাগিব আৰু তাৰ বাবে আমি গুগল ক্ৰম খুলি ল'ব পাৰোঁ গুগল ক্ৰম খুলি আমি তাত গুগল ক্লাছৰুম টাইপ কৰিব পাৰোঁ যিহেতু মোৰ লেপটপত মোৰ একাউণ্টটো ছিংক কৰা ইতিমধ্যে আছে সেইকাৰণে ইয়াত গুগল ক্লাছৰুমটো খোল খাইছেই এতিয়া চাওক মই অলৰেডি কেইটামান ক্লাছ ইয়াতে ক্ৰিয়েট কৰিছোঁৱেই যদি আপুনি ইয়াতে নতুন ক্লাছ এটা ক্ৰিয়েট কৰিব বিচাৰে তেতিয়াহ'লে এই প্লাছ বাটনটোত যাব ইয়াতে ক্ৰিয়েট ক্লাছ কৰিব আপোনাৰ এগ্ৰিমেণ্ট এখন আহিব ক্লিক কৰিব আৰু কণ্টিনিউ কৰিব ইয়াতে ক্লাছ নেম দিব পাৰে যেনেকৈ ধৰক ক্লাছ ছিক্স যদি ছেকশ্যন আছে ছেকশ্যন দিব পাৰে ছাবজেক্ট ধৰক মই ছ'চিয়েল ছাইন্স দিব পাৰোঁ ৰুম যদি আছে কিবা দিব পাৰে আমি ক্ৰিয়েট কৰিব পাৰে এতিয়া ক্লাছ ছিক্স এতিয়া চাওক আমাৰ ক্লাছটো ক্ৰিয়েট হৈ গ'ল এতিয়া প্ৰধান কাম হ'ল আমি ষ্টুডেণ্টসকলক এই ক্লাছটো জইন কৰাব লাগিব এই জইন কৰোৱাৰ কাৰণে এই আমি ক্লাছ ক'ড যিটো আহে সেই ক্লাছ ক'ডটো ষ্টুডেণ্টক দিব পাৰোঁ এই ক্লাছ ক'ডটোৰ সহায়ত তেওঁলোকে আপোনাৰ ক্লাছ জইন কৰিব পাৰে তেওঁলোকে যদি তাত অসুবিধা পাইছে আপুনি তেওঁলোকৰ ইমেইল আইডি লৈও তেওঁলোকক জইন কৰাব পাৰে তাৰ বাবে আপুনি এই বাটনটোত ক্লিক কৰিব লাগিব তেওঁলোকৰ ইমেইল আইডি টাইপ কৰিব লাগিব আৰু ইনভাইট কৰিব লাগিব যদি আপোনাৰ বাহিৰেও এই বিষয়টো বেলেগ শিক্ষকে পঢ়ায় তেতিয়াহ'লে আপুনি তেওঁলোককো ইয়াতে ইনভাইট কৰিব পাৰে আপুনি ইয়াতে ক্লিক কৰিব লাগিব ইমেইল আইডি তেওঁলোকৰ টাইপ কৰিব লাগিব আৰু ইনভাইট কৰিব লাগিব কিন্তু ইমেইল আইডি দি ষ্টুডেণ্টসকলক ইনভাইট কৰাতকৈ আমি যদি ক্লাছ ক'ডেৰে ইনভাইট কৰোঁ তেতিয়াহ'লে কিন্তু বেছি সহজ হয় কাৰণ আপুনি কিমান ইমেইল আইডি টাইপ কৰিব বা সময় যাব বেছি গতিকে আমি ক্লাছ ক'ডটোৰ সহায়েৰে অতি সহজে তেওঁলোকক ক্লাছত জইন কৰাব পাৰোঁ এতিয়া মুখ্য কাম হ'ল আমি আমাৰ ক্লাছত কি শ্বেয়াৰ কৰিম বা কেনেকৈ শ্বেয়াৰ কৰিম তাৰ বাবে এই শ্বেয়াৰ চামথিং উইথ ইয়ৰ ক্লাছ এই বক্সটোত আপুনি ক্লিক কৰিব পাৰে আমি ক্লাছ ছিক্সক লগত ইণ্টাৰেক্ট কৰিম গোটেই ষ্টুডেণ্টখিনিৰ লগত আমি ইণ্টাৰেক্ট কৰিম তো ইয়াতে আপুনি তেওঁলোকক কি ক'ব বিচাৰে বা কিবা যদি ইনষ্ট্ৰাকশ্যন দিব বিচাৰে আপুনি দিব পাৰে আপুনি যদি কিবা মেটেৰিয়েল দিব বিচাৰিছে পি ডি এফ ফাইলত ৱৰ্ড ফাইলত বা কিছুমান ভিডিঅ' লিংক বা ভিডিঅ' বনাই আপুনি দিব বিচাৰিছে তেতিয়া এই এড বাটনটোত ক্লিক কৰিব গুগল ড্ৰাইভত যাব গুগল ড্ৰাইভৰ পৰা আপুনি যিকোনো এটা আপোনাৰ ডকুমেণ্ট আপুনি চিলেক্ট কৰিব পাৰে ধৰক মই এই ডকুমেণ্টটো চিলেক্ট কৰিছোঁ আৰু এড কৰিছোঁ এড হৈ গ'ল তাৰপিছত আপুনি যিকোনো লিংক দিব পাৰে ইয়াতে ধৰক আপুনি ভিডিঅ' লিংক বা অডিঅ' লিংক আপুনি যদি দিব বিচাৰিছে সেইটো দিব পাৰে বা ফাইল যদি আপুনি দিব বিচাৰে যিকোনো ফাইল যিটো আমাৰ আপোনাৰ গুগল ড্ৰাইভত নাই বেলেগ ড্ৰাইভত আছে বা আপোনাৰ কম্পিউটাৰত আছে চ' চিলেক্ট কৰিব পাৰে আপোনাৰ ডিভাইচৰ পৰা ইয়াতে আপুনি প্ৰেজেণ্টেশ্যন এটা ধৰক মই চিলেক্ট কৰিলোঁ অ'পেন কৰিলে আৰু ইয়াতে আপলোড কৰিলে আপুনি এনেকৈ আপলোডো কৰিব পাৰে ভিডিঅ' ফাইলো আপলোড কৰিব পাৰে ঠিক তেনেকৈ বা আপোনাৰ ইয়াতে ইউটিউব লিংক আপুনি ইউটিউব ভিডিঅ'ও আপলোড কৰিব পাৰে মই ইয়াতে ধৰক দিছোঁ এডুকেশ্যনেল ভিডিঅ' আপুনি যদি অলৰেডি কিবা এটা ভিডিঅ' চিলেক্ট কৰি থৈছে তাৰ লিংকটো দিব পাৰে বা যিকোনো এটা বিচাৰি ইয়াতে ভাল লগা ভিডিঅ' এটা আপুনি ইয়াতে এড কৰিব পাৰে মই ধৰক এইটো ভিডিঅ' চিলেক্ট কৰিম এড কৰিম আৰু ইয়াতে আপোনাৰ আহি গৈছে ইয়াতে কিন্তু এই প'ষ্ট কৰিব পৰা অৱস্থাত নাই কিয়নো পোষ্ট কৰাৰ কাৰণে আপুনি ইয়াতে কিবা ইনষ্ট্ৰাকশ্যন দিব লাগিব বা কিবা লিখিব লাগিব চ' মই ইয়াতে এটা ইনষ্ট্ৰাকশ্যন দিছোঁ প্লিজ গ' থ্ৰু দ্য ফলয়িং মেটেৰিয়েলছ আপুনি এতিয়া এইটো প'ষ্ট কৰিব পাৰে দিয়া আহি গ'ল ষ্টুডেণ্টে আপোনাৰ এই এই ফাইলকেইটাত ক্লিক কৰিলে তেওঁলোকে দেখা পাব এনেকৈ আমি আমি যিখিনি ষ্টুডেণ্টক ক'ব বিচাৰোঁ বা কিবা দেখুৱাও বিচাৰোঁ এই লিংকৰ সহায়েৰে আমি দেখুৱাব পাৰোঁ যদি তেওঁলোকে কিবা ইয়াতে কমেণ্ট দিব বিচাৰিছে বা আপুনি কিবা কমেণ্ট দিব বিচাৰিছে ইয়াতে আপুনি লিখি দিব পাৰে আৰু চেণ্ড কৰিব পাৰে ঠিক এইদৰেই আমি গুগল ক্লাছৰুমৰ জৰিয়তে বিভিন্ন মেটেৰিয়েল ষ্টুডেণ্টসকলক দিব পাৰোঁ আমাৰ নেক্সট ভিডিঅ'টোত আমি ক্লাছ ৱৰ্ক কেনেকৈ দিম যিহেতু এছাইনমেণ্ট আমাৰ বাবে গুৰুত্বপূৰ্ণ গতিকে আমি ক্লাছৱৰ্কসমূহ কেনেকৈ দিম সেই বিষয়ে আলোচনা কৰিম ধন্যবাদ